বহু প্ৰতীক্ষাৰ অন্তত, বহু বছৰজোৰা প্ৰতীক্ষাৰ অন্তত অৱশেষত আজি প্ৰকাশিত হ'ল NRCৰ চূড়ান্ত খচৰা। আৰু এই সম্পূৰ্ণ খচৰাৰ পিছতে কেইবাটাও তথ্য আহিছে, কেইবাটাও নতুন তথ্য আহিছে, বিভিন্নজনৰ নাম প্ৰকাশিত হোৱা নাই। আৰু সেইবাবে এই সন্দৰ্ভত বিভিন্নজনে নিউজ 18কো জনাইছে, তেওঁলোকৰ বিভিন্ন ধৰণৰ ভয় শংকা তেওঁলোকে প্ৰকাশো কৰিছে। গতিকে তেওঁলোকৰ এই শংকা বা ভয়ৰ প্ৰতি লক্ষ্য ৰাখি আমি চিধা আহি উপস্থিত হৈছোঁহি NRCৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলা ডাঙৰীয়াৰ ওচৰত। আৰু তেওঁৰ পৰা মই জানিম যে যিসকলৰ নাম এই NRCত অন্তৰ্ভুক্ত নহ'ল বা যিসকলৰ নাম প্ৰকাশ নহ'ল, সেই 40,07,708গৰাকী লোকৰ কি হ'ব, তেওঁলোকে কেনেধৰণে কি কৰিব লাগিব, আৰু পোনপ্ৰথমে আজি NRCৰ সম্পূৰ্ণ খচৰা প্ৰকাশ কৰাৰ বাবে আপোনাক শুভেচ্ছা নিউজ 18ৰ ফালৰ পৰা জনাইছোঁ। ময়ো মোৰ তৰফৰ পৰা অসমৰ ৰাইজলৈ অভিনন্দন জনাইছোঁ আৰু তেওঁক ধন্যবাদ জনাইছোঁ যে তেওঁলোকে ইমান দিন ধৈৰ্য ৰাখি তেওঁলোকে আমাৰ লগত গোটেই সহযোগিতা আগবঢ়াইছে এই গোটেই প্ৰক্ৰিয়াত। প্ৰথম আপোনাৰ যিটো প্ৰশ্ন আছে যে যিসকলৰ নাম ইয়াত অন্তৰ্ভুক্ত হোৱা নাই 40,00,000 মানুহ, তেওঁলোকৰ মনত কোনো ধৰণে ভয় শংকা কৰাৰ এতিয়ালৈকে দৰকাৰ নাই, কাৰণ তেওঁলোকে আৰু এবাৰ এক প্ৰকাৰে আবেদন কৰা সুযোগ পাব, যিটো আমি ক্লেইম বুলি কওঁ। আৰু এই প্ৰক্ৰিয়া আমি 30 আগষ্টৰ পৰা 28 ছেপ্টেম্বৰলৈকে চলাম। আবেদন পত্ৰ এপ্লিকেশ্যন ফৰ্মখন আগতে যেতিয়া আমি আবেদন লৈছিলোঁ 2015 চনত, তাতকৈ বহুত চিমিলাৰ আছে, তেনেকুৱাই আছে। গতিকে তেওঁলোকে এই আবেদন পত্ৰ পঢ়াওঁতে তেওঁলোকৰ কষ্ট হ'ব নালাগে। ইয়াৰ লগত আমিও আমাৰ তৰফৰ পৰা ট্ৰেইনিং কৰিম, ৰাইজৰ মাজত গৈ তেওঁলোকৰ মাজত কেপাচিটি বিল্ডিং কৰিম, যাতে তেওঁলোকে এই গোটেই প্ৰক্ৰিয়াটো ভালকৈ পাৰ্টিচিপেট কৰিব পাৰে। আৰু তেওঁৰ যিমান তথ্য পাতি তেওঁ দিব খোজে, তেওঁৰ নাগৰিকত্বনে তেওঁৰ NRC এলিজিবিলিটি প্ৰুভ কৰাৰ কাৰণে তেওঁলোকে সেইটো কৰাৰ কাৰণে পূৰা সুযোগ পাব। তেওঁলোকৰ গোটেই বস্তু আমি শুনিম, শুনানি কৰিম, তেওঁলোকক যথেষ্ট সময় দিয়া যাব। আৰু তাৰ পাছতে আইনগত প্ৰক্ৰিয়া থ্ৰুদি কোনো ধৰণে ডিস্ক্ৰিমিনেশ্যন নোহোৱাকৈ আমি তেওঁলোকৰ নিষ্পত্তি কৰিম, আৰু তাৰ পাছতে চূড়ান্ত NRC প্ৰকাশ কৰা যাব। কিন্তু ছাৰ, আমি যদি সংখ্যাটো চাওঁ, 40,00,000 এটা সাধাৰণ সংখ্যা নহয়। এই 40,00,000ত আমাৰ ভাৰতীয় নাগৰিক সোমাই আছে আৰু বিভিন্ন যিসমূহ যিসকলক আমি বিদেশী বুলি চিনাক্ত হ'ব তেওঁলোকো সোমাই আছে। গতিকে আপোনাৰ এই যি অনাগত দিনত এই সমগ্ৰ প্ৰক্ৰিয়াটো আগুৱাই কেনেকৈ লৈ যোৱা হ'ব, নিশ্চয় যথেষ্ট অসুবিধা হ'ব বা যথেষ্ট ইয়াত কাম কৰিবলগীয়া বিভিন্ন ধৰণৰ থাকিব। নিশ্চয় কাম কৰিবলগীয়া থাকিব, কিন্তু মই নাভাবোঁ যে কিবা অসুবিধা হ'ব। অসুবিধা সেইকাৰণে নহ'ব, কাৰণ মই ভাবোঁ যে ৰাইজে আমাৰ ওপৰত ভৰসা ইমান দিন ৰাখিছে, আৰু কিছুদিন আমাৰ লগত সহযোগিতা আগবঢ়াওক। ভৰসা যিটো তেওঁলোকে ইমান দিন ৰাখিছিল আৰু কিছুদিন ৰাখক, নিশ্চয় আমি তেওঁলোকক গোটেই এটা যিটো লিগেল প্ৰক্ৰিয়া আছে, যিটো তেওঁলোকৰ আইনগত যিটো অধিকাৰ, এই গোটেইবোৰ আইনগত অধিকাৰৰ সুৰক্ষা কৰি তাৰ ৰক্ষা কৰিয়ে আমি গোটেই প্ৰক্ৰিয়াটো আগবঢ়াই লৈ যাম। কিছু প্ৰকৃত ভাৰতীয় নাগৰিক যদি কিবা কাৰণে তেওঁৰ এলিজিবিলিটিটো প্ৰুভ কৰিবলৈ সক্ষম হোৱা নাই আমাৰ খচৰাখনত, তেওঁ আকৌ এবাৰ চান্স পাব তেওঁৰ তথ্য পাতি আগবঢ়াবলৈ আৰু যে প্ৰুভ কৰিবলৈ যে তেওঁ প্ৰকৃত ভাৰতীয় নাগৰিক হয়। গতিকে এই লিষ্ট আজি যিটো পাব্লিছ কৰা হ'ল, এইটো খচৰাহে এই যি ছাৰ 40,00,000 যিটো সংখ্যা কোৱা হৈছে, তাত কিমান ধৰক আপোনাৰ লোক ডি ভোটাৰ বুলি তাত নিৰ্ধাৰণ কৰা হৈছে বা কিমানৰ গোচৰ চলি আছে বিদেশী? কিছুমান মানুহ তেনেকুৱা আছে যিসকলক আমি ৰিজাল্ট হোল্ডত ৰাখিছোঁ, তাৰ মানে তেওঁ আমি ৰিজেক্ট কৰা নাই, কাৰণ তেওঁলোকৰ কেছ হয়তো ইতিমধ্যে বিদেশী ন্যায়াধিকৰণত চলি আছে, নে তেওঁ ডি ভোটাৰ হৈ আছে। গতিকে আমি তেওঁলোকৰ ৰিজাল্ট যেতিয়ালৈকে ফৰেনাৰ ট্ৰিব্যুনেলে নিদিয়ে তেতিয়ালৈকে আমি তেওঁৰ নাম অন্তৰ্ভুক্ত কৰিব নোৱাৰিম, আৰু তেওঁলোকৰ ডিচেণ্ডেণ্ট। তো এই চাৰিটা কেটেগৰী আছে, ডি ভোটাৰ আৰু তেওঁৰ ডিচেণ্ডেণ্টসকল, যিসকলৰ কেছ চলি আছে ফৰেনাৰ ট্ৰিব্যুনেলত, তেওঁ আৰু তেওঁলোকৰ ডিচেণ্ডেণ্টসকলে, চাৰিটা কেটেগৰী মানুহ হোল্ডত ৰখা হৈছে। আৰু মোৰ আমি যদিও বাতৰি সম্প্ৰচাৰ কৰি আছোঁ, NRCৰ ফালৰ পৰা বিভিন্ন ধৰণৰ বিজ্ঞাপন দিয়া হৈছে, আজি যিখন সম্পূৰ্ণ খচৰা প্ৰকাশ হ'ল, তাত লোকসকলে কেনেধৰণে তেওঁলোকৰ নামটো চাব পাৰিব, আকৌ এবাৰ যদি দৰ্শকসকলক আজি আপুনি জনাই দিয়ে, বা যদি কাৰোবাৰ নাম
নাই তেওঁলোকে কেনেধৰণে তেওঁলোকে আবেদন কৰিব পাৰিব? প্ৰথমতো নিজৰ নাম চোৱাৰ কাৰণে পাঁচটা প্ৰক্ৰিয়া আছে। এটাতো এন আৰ চি সেৱা কেন্দ্ৰত গৈ যিটো খচৰা আমি প্ৰকাশ কৰিলোঁ তাত কাগজত চাব পাৰিব নিজৰ নামটো। অনলাইন ব্যৱস্থা কৰা হৈছে, অনলাইন কোন কোন ৱেবছাইটত গৈ তেওঁ নামটো চাব পাৰিব, তাৰ উল্লেখ আমাৰ বিজ্ঞাপনত আছে, আমাৰ ৱেবছাইটত আছে, আৰু ফেচবুক হেণ্ডেল তাত আমি উল্লেখ কৰিছোঁ। ইয়াৰ উপৰি এছ এম এছৰ এটা ব্যৱস্থা এটা এতিয়া আছে, কাৰণ প্ৰি ৰেজিষ্ট্ৰেশ্যন ব্যৱস্থা ইতিমধ্যে শেষ হ'ল, আৰু এতিয়া এছ এম এছ দি পেলাই কিছু নম্বৰ আছে যিটো আমি দিছোঁ আমাৰ বিজ্ঞাপনত, তাত এছ এম এছ কৰিলে তেওঁলোকে আমাৰ কম্পিউটাৰে তেওঁক উত্তৰ দিব যে তেওঁ নামান্তৰভুক্ত আছে নাই। ইয়াৰ বাদে লাষ্টত এটা কল চেণ্টাৰ হেল্পলাইন 15107 তাত ৰাইজে ফোন কৰি তাত এ আৰ এন নম্বৰ দি পেলাই যিজন মানুহ ফোন ধৰিব তেওঁৰ লগত কথা পাতি তেওঁ এ আৰ এন নম্বৰ দি পেলাই তেওঁ নিজৰ ৰিজাল্টটো জানিব পাৰিব। আৰু ইয়াৰ পাছত যাৰ নাম উঠা নাই তেওঁলোকে 7 আগষ্টৰ পৰা নিজৰ এন আৰ চি সেৱা কেন্দ্ৰত গৈ লোকেল ৰেজিষ্ট্ৰাৰ যিজন তাৰ ইনচাৰ্জ বিষয়া আছে তেওঁৰ পৰা সুধিব পাৰিব যে কি কাৰণে তেওঁ নাম অন্তৰ্ভুক্ত হোৱা নাই। তাৰপিছত তেওঁলোকে ক্লেইম ফৰ্ম ভৰাব পাৰে, আৰু এই ক্লেইম আৰু অবজেকশ্যনৰ তাত আছে। এই দুটা ফৰ্ম লোৱা টাইম হ'ব 30 আগষ্টৰ পৰা যিটো 28 ছেপ্টেম্বৰলৈকে চলিব। হয়, আৰু আৰু মোৰ অন্তিমটো প্ৰশ্ন, এন আৰ চিৰ যি সম্পূৰ্ণ খচৰা তাত এন আৰ চিৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলা ডাঙৰীয়াৰ নামটো আছে নাই? মই এতিয়া চেক কৰিব লাগিব, কাৰণ মই এছ এম এছ মই নিজেই চেক কৰি পৰা নাই, কাৰণ ইমান বেলেগ কাম চলি আছে। মই নিজৰ নাম চেক কৰিম আৰু যেতিয়া মই গম পাম তেতিয়া ক'ব পাৰিম। মই ধন্যবাদ জনাইছোঁ, আমাক যথেষ্টখিনি আপুনি সময় দিলে আৰু এন আৰ চিৰ কাম সুন্দৰকৈ আপুনি আগবঢ়াই নিছে তাৰ বাবে পুনৰবাৰ আপোনাক শুভেচ্ছা জনাইছোঁ অসমৰ ৰাইজৰ হৈ। আৰু এয়া আছিল এন আৰ চিৰ ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজেলা ডাঙৰীয়াৰ সৈতে আমাৰ পোনপটীয়া সম্প্ৰচাৰ আৰু সাক্ষাৎকাৰ।